আমাৰ নৱনিৰ্মিত এখন অসমীয়া ছবি গংগা এখন ছবিৰ কথা ইতিমধ্যে আমি বিভিন্ন পৰ্যায়ত আমাৰ সাংবাদিক বন্ধু তথা সমূহ দৰ্শক ৰাইজক জনাই থকা হৈছে। কলেজ যিকেইটা এলিমেণ্ট প্ৰপাৰ লাগে কমাৰ্চিয়েল ছবি সেইখন দিব চেষ্টা কৰিছোঁ। এতিয়া তাৰে ছেকেণ্ড পৰ্যায় এডিটিং, পাৰিবাৰিক এখন ছবি, সাংঘাতিক ইমোশ্যন থকা এখন ছবি, আৰু ছবিখনৰ প্ৰথম যিটো ফাৰ্ষ্ট লুক বুলি কোৱা হয় সেইটো আজি মুকলি কৰি দিয়া হ'ল। খুব এক্সাইটেড, প্ৰস্তুতি খুব ধুনীয়া, এক্টিং কৰিছে, চিনেমাখন ফাষ্ট আৰু এণ্টাৰটেইনমেণ্ট বা কমাৰ্চিয়েল হোৱাৰ কাৰণে যিখিনি এলিমেণ্টছ লাগে সেই ফিল্মখনত গোটেইখিনি আছে বুলি ভাবোঁ। আমি ট্ৰাই কৰি আছোঁ, আৰু এডিট হ'ব বাকী আছে ফিল্মখন। আজি জাষ্ট ফাৰ্ষ্ট লুকটো ৰিভিল কৰাৰ কাৰণে এইটো এডিট। মৰমবোৰ ক'ত লুকাই থাকে নাজানো, কিন্তু মৰমে যেতিয়াই মাতে সকলো বাধা নেওচি আগুৱাই যাবলৈ হেঁপাহ জাগে। মৰমবোৰক আঁকোৱালি ল'বলৈ মন যায়, মৰমবোৰ কাঢ়ি আনিবলৈ মন যায়, মৰমৰ বাবে এখন প্ৰবল সংগ্ৰাম কৰিবলৈ মন যায়, যেন এখন ভয় লগা যুদ্ধ। মৰমৰ বাবে মৰম বিচাৰি ফুৰা মই যেন এগৰাকী ৰণাংগিনী, পাৰাপাৰ ভাঙি মৰমেৰে উপস্থি পৰা মই যেন এখনি বুৱতী হিয়া, মই যেন পবিত্ৰ মৰমবোৰ বুকুত কঢ়িয়াই ফুৰা এখনি স্ৰোতস্বিনী গংগা। আমি ৰঙালী বিহুৰ সময়তে ভাল লগা সময়খিনিতে গংগা ছবিখনৰ এটা টিজাৰ মুকলি কৰি দিয়া হৈছে। ছবিখনৰ বিষয়ে আমি ইতিমধ্যে কৈছোঁৱেই যে খুব এখন, মোৰ বিশেষকৈ এখন খুব ভাল লগা ছবি, ভাল লগা কাহিনীৰে নিৰ্মিত এখন ছবি, বিভিন্ন শিল্পীসকলৰ সমাৱেশেৰে এখন ছবি। আৰু ছবিখন সকলো ঠিকে থাকে থাকিলে অতি সোনকালে ছবিঘৰলৈ আহি আছে। আজি প্ৰথম যিটো টিজাৰ সেইটো মুকলি কৰি দিয়া হৈছে। এতিয়া দৰ্শকৰ ফাল, দৰ্শকে চাই কেনেকুৱা বুলি আমাক জনাব বুলি আমি আশা কৰিছোঁ। আপোনালোকৰ পৰামৰ্শ, আপোনালোকৰ সমালোচনাৰে আমাক অনাগত দিনত আগুৱাই যাবলৈ সহায় কৰিব, আৰু ছবিখন ভাল পাব বুলি আমি আশাবাদী। কাৰণ ছবিখনত বহুত ধনাত্মক ইনগ্ৰিডিয়েণ্ট বহুত আছে। আটাইতকৈ ডাঙৰ প্লাছ পইণ্ট হৈছে ভগৱানজনীৰ অভিনয়টো, খুব ভাল অভিনয় কৰিছে। আৰু মই আগতেও কৈছোঁ ছবিখনৰ সংক্ৰান্তত যে মাক আৰু মৰম এই শব্দকেইটা সদায় কাৰণে মানুহৰ খুব উপভোগ্য হয়। গতিকে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যেন পৰিস্থিতি পৰিৱেশ ভাললৈ আহক, কাৰণ এতিয়াও সমীচীন নহয়। ছবি মনত মুকলি কৰি দিয়াৰ ক্ষেত্ৰত আমি এতিয়াও বহুত চিন্তা কৰিবলগীয়া হৈছে। গতিকে সময় ভাল হওক যাতে অসমীয়া ছবিৰ অলপমান উত্থান হয়হে আকৌ বিভিন্ন জটি বিৰতি আহি যায়। ছবি এখন, ভাল ছবি এখন অকল নিৰ্মাণ হ'লেই নহ'ব, ভাল ছবি এখনে ভাল পৰিৱেশ এটা পাব লাগিব। গতিকে ভাল পৰিৱেশটো আহক তাৰে আশা কৰিছোঁ।